কোভিড পরিস্থিতিৰ পৰিপ্ৰেক্ষিতত দীৰ্ঘদিন ধৰি বন্ধ হৈ আছে বাক্সা জিলাৰ গৰেশ্বৰৰ অৰ্ধ সাপ্তাহিক বজাৰ। এনে সময়তে গৰেশ্বৰৰ মুখ্য পথৰ দুয়োকাষে গঢ় লৈ উঠিছে একাংশ শাক পাচলিৰ দোকান। এই দোকানসমূহৰ পৰা এতিয়া ৰচিদবিহীনভাৱে অবৈধ মাচুল সংগ্ৰহত নামি পৰিছে এচাম লোক। অৱশ্যে এই মাচুল গৰেশ্বৰ পৌৰসভাই নে গৰেশ্বৰ বজাৰ সমিতিয়ে সংগ্ৰহ কৰিছে সেয়াও অৱগত নহয় একাংশ পাচলি ব্যৱসায়ী। 10 টকাকৈ লয়, সদায় লৈ আছে 10 টকা বুলি মাচুলটো। ৰিচিপ্ট একো নিদিয়ে। কোনে লয় পইচাটো? এই বেতনাৰ ওচৰৰ এটা ল'ৰা এটা সিহঁতে এই মাচুলটো সদায় আগে পাছে নিবা আহে, খুজি কেনে আমি দিওঁ আৰু। কিহৰ মাচুল বুলি কয় এই বজাৰৰ? তেওঁলোকে আমি জানো বোলে বজাৰৰ মাচুল হিচাপে আমি দিওঁ আৰু, খুচবা আহি যেতিয়া দি দিওঁ। কাৰো যেতিয়া একো পোৱা নাই, আগে পাছে দি আছো। কিয়নো ইয়াৰ বাবদ দিয়া হোৱা নাই কোনো ধৰণৰ ৰচিদ। যি সময়ত পথৰ দুয়োকাষে বজাৰ বহাৰ বাবে পাৰ্কিং আৰু যানজঁটৰ সমস্যাৰ সৃষ্টি হৈছে আৰু বজাৰৰ স্থান সলনি কৰাৰ প্ৰয়োজন হৈছে, তেনে সময়ত আকৌ মাচুল সংগ্ৰহ কৰি কোনে কি স্বাৰ্থ সিদ্ধি কৰিছে সেয়া ৰহস্যৰ বিষয়। একাংশ ব্যৱসায়ীৰ মতে আকৌ গৰেশ্বৰ পৌৰসভাৰ নামতে এই মাচুল সংগ্ৰহ কৰা হৈছে বুলি মন্তব্য কৰিছে। এই সন্দৰ্ভত গৰেশ্বৰ পৌৰসভাৰ সৈতে যোগাযোগ কৰাত এই মাচুল সংগ্ৰহ সম্পৰ্কত গৰেশ্বৰ পৌৰসভাৰ বিষয়ববীয়া অৱগত নহয় বুলি সাংবাদিকৰ আগত ব্যক্ত কৰে। আনহাতে এই মাচুল সংগ্ৰহ একাংশৰ মৌখিক কথামতে চলি আছে বুলি জনা যায়। ইপিনে এই কাৰ্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ গৰেশ্বৰ আঞ্চলিক সমিতিৰ সভাপতি শংকৰ ৰাজবংশীয়ে। উক্ত বিষয়টো ৰাজচক্ৰ বিষয়াৰ লগতে গৰেশ্বৰ পৌৰসভাৰ পৌৰপতিয়ে তদন্ত কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আগ্ৰাসুৰ লগতে স্থানীয় ৰাইজে দাবী জনাইছে। মহামাৰীৰ সময়ত লকডাউনৰ সময়ত বজাৰসমূহ বন্ধ হোৱাৰ পিছতে গৰেশ্বৰৰ পথৰ দাঁতিতে একাংশ গাঁৱলীয়া ব্যৱসায়ীয়ে শাক চব্জি বিক্ৰী কৰিবলৈ আহি থাকে আৰু এই শাক চব্জি বিক্ৰী কৰা ব্যৱসায়ীসকলৰ বাবে পৰা নীতি বহিৰ্ভূতভাৱে কোনো লোকে মাচুল আদায় কৰি আহিছে। সেই ব্যৱসায়ীসকলে নাজানে এই মাচুল আচলতে কোনে কিয় কি কাৰণত আদায় কৰি আহিছে। তেখেতসকলে ভাবে বজাৰ কমিটি নে টাউন কমিটিয়ে এই মাচুলসমূহ আদায় কৰিছে। গতিকে আমি সদৌ কোচাবাচী ছাত্ৰ সন্থাৰ তৰফৰ পৰা মাননীয় ৰাজচক্ৰ বিষয়া মহোদয়াৰ ওচৰত আমি কাতৰে অনুৰোধ জনাইছোঁ, এই নীতি বহিৰ্ভূতভাৱে টাউন কমিটিৰ নামত বা কোনে মাচুল সংগ্ৰহ কৰি আছে ইয়াৰ এটা উচিত তদন্ত কৰি বিহিত ব্যৱস্থা লোৱাৰ বাবে আহ্বান জনাইছোঁ। Bureau Report, News Nest. EMAX Beauty Academy, number one institute in India. 4,000 plus branches in entire India. ISO certified organizations. Government of India, Ministry of HRD affiliated. Specially for financial weak and rural area students. 100% job guarantee for government and private companies at very low cost. Timings depends on students. High qualified professional trainer. Food and accommodation available. Training will be own salon or professional salon. For details, please call 9854052622 or visit EMAX Beauty Academy, KD Guest House, 1st floor, opposite HDFC Bank, Hatigaon Main Road.